নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজত এপিএসসি কেলেংকাৰী তদন্তৰ নতুন মোৰ এপিএসসি কেলেংকাৰী তদন্তৰ পৰা তদন্তকাৰী বিষয়া প্ৰতীক থুবেক দায়িত্ব পৰা আঁতৰোৱাৰ নিৰ্দেশ বিশেষ ন্যায়াধীশৰ আদালতৰ এছআইটি তদন্তক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশৰ আদালতৰ এপিএসসি কেলেংকাৰী তদন্তকাৰী বিষয়া প্ৰতীক থুবেৰ বিৰুদ্ধে সঠিক দিশত তদন্ত নকৰাৰ অভিযোগ ডিএছপি পৰ্যায়ৰ এগৰাকী বিষয়াক তদন্তৰ দায়িত্ব প্ৰদানৰ নিৰ্দেশ দিছে আদালতে এপিএসসি কেলেংকাৰীক লৈ শেহতীয়াকৈ দাখিল কৰা অভিযোগনামাক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশ আদালত পুনৰবাৰ লোকসভাৰ অধ্যক্ষ হোৱাৰ পথত ওম বিৰলা অধ্যক্ষ নিৰ্বাচনক লৈ শাসক বিৰোধীৰ মাজত আৰম্ভ হৈছে কুচকাৱাজ এন ডি এ ওম বিৰলাকে পুনৰবাৰ অধ্যক্ষৰূপে মনোনীত কৰিছে গুৱাহাটীৰ বশিষ্ঠত তিনি আৰক্ষীৰ নিকৃষ্টকাণ্ড তিনিজন এছ আই মিলি তিনি যুৱক আৰু এগৰাকী মহিলাক কৰিছে প্ৰহাৰ আৰক্ষী কেইজনৰ প্ৰহাৰত হাত ভৰি ভাঙিছে দুজন লোকৰ সোমবাৰে নিশা বশিষ্ঠ থানা উপ পৰিদৰ্শক তীৰ্থ ডেকা পৰাগ বৰ্মন আৰু ধন তামুলীয়ে স্থানীয় কেইবাগৰাকীও লোকক কৰিছে প্ৰহাৰ সুৰা সেৱন কৰি বশিষ্ঠ নৈত গা ধুই আছিল উপ পৰিদৰ্শক কেইগৰাকী আৰু সামান্য কথাতে ধননাথ ৰাতুলনাথ বিজয়নাথ আৰু এগৰাকী মহিলাক বেয়াকৈ প্ৰহাৰ কৰে আৰক্ষী উপ পৰিদৰ্শক কেইগৰাকীয়ে এই ঘটনাত ধননাথৰ দুখন ভৰি ভাঙি যায় ৰাতুল নাথ নামৰ লোকজনৰ আঙুলি ভাঙিছে আৰু বিজয়নাথ নামৰ ব্যক্তিজনৰ হাত ভাঙি যোৱাৰ দাঁত ভাঙি গৈছে লগতে মূৰতো গুৰুতৰভাৱে আঘাত হৈছে আৰক্ষীৰ প্ৰহাৰৰ এই ঘটনাৰ পিছতে বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই ঘটনাটো গাপ দিবলৈ ভুক্তভোগী লোককেইজনৰ ঘৰলৈ গৈ মীমাংসা কৰাৰ চেষ্টা চলায় অভিযোগ অনুসৰি তিনি এছ আই তীৰ্থ ডেকা পৰাগ বৰ্মন আৰু ধন তামুলীয়ে অত্যাধিক সুৰাপান কৰি বশিষ্ঠ নৈত গা ধুবলৈ গৈছিল আৰু সেইদিনা কৰ্তব্য যোৱা নাছিল তিনি উপ পৰিদৰ্শক আৰক্ষীক প্ৰহাৰৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া আৰক্ষী আয়ুক্তৰ নিউজ এইটিনৰ বাতৰিৰ পিছতে তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে সহকাৰী আৰক্ষী আয়ুক্তক বিষয়টো তদন্তৰ নিৰ্দেশ দিয়া হৈছে মঙলবাৰে দিনৰ 2 বজাত আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে তিনি উপ পৰিদৰ্শকক আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব উপ পৰিদৰ্শক তীৰ্থ ডেকা পৰাগ বৰ্মন আৰু ধন তামুলী ওদালগুৰি মাছবাট ধৰ্ষণকাণ্ডৰ মূল অভিযুক্তক এনকাউণ্টাৰ চাঞ্চল্যকৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত হাফিজুক আলীক সোমবাৰে নিশা এনকাউণ্টাৰ কৰে আৰক্ষীয়ে আৰক্ষী গুলীত ভৰিত গুলী লাগি আহত হৈছে ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত হাফিজুল আহত ধৰ্ষণকাৰী হাফিজুলক তেজপুৰ মেডিকেল কলেজত ভৰ্তি মহানগৰীৰ কাহিলীপাৰা চাঞ্চল্যকৰ হত্যাকাণ্ড দুটি সন্তানৰ মাতৃয়ে হত্যা কৰিলে স্বামীক অবৈধ প্ৰেমৰ বাবে স্বামীক হত্যা কৰাৰ অভিযোগ চি আৰ পি এফ জোৱান দিতুমণি হালৈক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ পত্নী আৰু অবৈধ প্ৰেমিকাৰে মিলি হত্যা কৰাৰ অভিযোগ অবৈধ প্ৰেমিকাৰে পত্নীক হাতে লোটে ধৰা পেলাইছিল স্বামী দিতুমণিয়ে আৰু ইয়াৰ পিছতে হতাহতে লিপ্ত হৈছিল পৰকীয়া প্ৰেমিক আৰু জোৱানজনে পত্নীৰে মিলি ডিঙিচেপি হত্যা কৰিলে জোৱান স্বামী দিতুমণিক নিশা প্ৰায় 2 বজাত এম্বুলেঞ্চ মাতি চিকিৎসালয়ত লৈ গৈছিল দিতুমণিৰ মৃতদেহ মণিপুৰৰ 175 চি আৰ পি এফ বেটেলিয়ানত কৰ্মৰত আছিল দিতুমণি বিয়াৰ পিছৰে পৰা পত্নী আৰু স্বামীৰ মাজত আছিল কাজিয়া চি আৰ পি এফ জোৱান দিতুমণিৰ ঘৰ নলবাৰীৰ টিহুত হত্যাকাৰী পত্নীৰ ঘৰ হৈছে সাৰ্থেবাৰীত দীৰ্ঘদিনৰ পৰা টিহুৰ এজন লোকৰ সৈতে অবৈধ সম্পৰ্ক আছিল পত্নীৰ গুৱাহাটীৰ কাহিলীপাৰাত আদৰ্শপুৰ পথৰ ভাড়াঘৰত সংঘটিত হৈছে হত্যাকাণ্ডৰ ঘটনা পত্নী আৰু অবৈধ প্ৰেমিকৰ সৈতে মিলি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে অবৈধ প্ৰেমিকৰে পত্নীক হাতে লোটে ধৰা পেলাইছিল স্বামী দিতুমণিয়ে আৰু ইয়াৰ পিছতে হতাহতে লিপ্ত হৈছিল পৰকীয়া প্ৰেমিক আৰু জোৱানজনৰ মাজত অবৈধ প্ৰেমিক আৰু পত্নীয়ে মিলি ডিঙিচেপি হত্যা কৰিলে জোৱান স্বামী দিতুমণিক সোমবাৰে নিশা প্ৰায় 2 বজাত এম্বুলেঞ্চ মাতি চিকিৎসালয়ত লৈ গৈছিল দিতুমণিৰ মৃতদেহ নাৰী সৰবৰাহকাৰী কবলত গুৱাহাটী কিশোৰী গুৱাহাটীৰ নুনমাটি অঞ্চলৰ 3গৰাকী কিশোৰী ছাত্ৰী শিলিগুৰিত থকাৰ সন্দেহ কৰা হৈছে গুৱাহাটীৰ পৰা ৰেলযোগে কলকাতালৈ গৈছিল ছাত্ৰী 3গৰাকী আৰু শিলিগুৰি আৰক্ষীৰ সৈতে যোগাযোগ কৰিছে অসম আৰক্ষীয়ে সোমবাৰে বিদ্যালয়লৈ যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছিল 3গৰাকী ছাত্ৰী মানৱ সৰবৰাহকাৰী কবলত পৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত মৰিয়নীৰ পৰা প্ৰায় এমাহ ধৰি সন্ধানহীন হৈ আছে 2 ছাত্ৰী মৰিয়নীৰ খৰিকটীয়া চাহ বাগিচাৰ 8 আৰু 12 বছৰীয়া 2 ছাত্ৰী এমাহ ধৰি হৈ আছে সন্ধানহীন বাগিচাখনৰ জংঘল বস্তিৰ 5 নম্বৰ লাইনৰ 2গৰাকী ছাত্ৰীৰ সন্ধানহীন হোৱাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে অঞ্চলটোত ড্ৰাগছৰ বিৰুদ্ধে নিশা ধুবুৰী গৌৰীপুৰত আৰক্ষীৰ অভিযান বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰৰ সৈতে আটক হৈছে 4টা ড্ৰাগছ সৰবৰাহকাৰী আটক হৈছে ৰুহুল আমিন জামানুৰ ইছলাম বাজিৰুল ৰহমান আৰু জাহিৰুল হক নামৰ সৰবৰাহকাৰীকেইটা শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ ৰামনাথপুৰৰ পৰাও সন্ধানহীন হৈছে এগৰাকী 19 বছৰীয়া যুৱতী 19 জুনত নিজ ঘৰৰ পৰাই আশ্চৰ্যজনকভাৱে সন্ধানহীন হয় মঞ্জিতা বাৰ্লা নামৰ যুৱতীগৰাকী যুৱতীগৰাকীৰ নিৰুদ্দেশ সম্পৰ্কত ঢেকিয়াজুলি থানাত এজাহাৰ দাখিল কৰিছে কোনো পুংসূত্ৰ এতিয়া উলিয়াবলৈ সক্ষম হোৱা নাই
বিশ্বনাথৰ হেলেমৰ পৰাও সন্ধানহীন হৈ আছে আন এগৰাকী ছাত্ৰী শনিবাৰৰ পৰা সন্ধানহীন হৈছে ৰাইনা দত্ত নামৰ এগৰাকী ছাত্ৰী সন্ধানহীন ছাত্ৰীগৰাকীৰ বয়স হৈছে 16 বছৰ ছাত্ৰীগৰাকীৰ সম্ভেদ পালে যোগাযোগ কৰাৰ আহ্বান জনাইছে পৰিয়ালৰ বঙাইগাঁৱৰ শিক্ষানুষ্ঠানত ভয়ংকৰ কাণ্ড বঙাইগাঁৱৰ আবাদী বালা প্ৰাথমিক বিদ্যালয়ত চাৰিগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলালে প্ৰধান শিক্ষকে বিদ্যালয়খনৰ প্ৰধান শিক্ষক গুলজাৰ হোসেনে শ্ৰেণীকোঠাত ছাত্ৰীকেইগৰাকীক যৌন আতিশায্য চলোৱাৰ অভিযোগ নিৰ্যাতন চলোৱা ছাত্ৰীসকলক অভিভাৱকক নজনাবলৈ ভাবুকি দিছিল প্ৰধান শিক্ষক গুলজাৰ হোসেনে পৰৱৰ্তী সময়ত অভিভাৱকসকলে প্ৰধান শিক্ষকৰ এই কুকৃতিৰ বিষয়ে অৱগত হয় লক্ষণীয়ভাৱে গুলজাৰ হোসেনে ওলোটাই একাংশ অভিভাৱককহে ভয় ভাবুকি আৰু প্ৰলোভনেৰে মুখ বন্ধ কৰিবলৈ চেষ্টা চলাইছিল ইতিমধ্যে গুলজাৰ হোসেনক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে জিলা আয়ুক্তৰ নিৰ্দেশ মৰ্মে মানিকপুৰ শিক্ষাখণ্ডৰ বিষয়ে গুলজাৰ হোসেনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ মানিকপুৰ থানাত গুলজাৰ হোসেনৰ বিৰুদ্ধে পক্স আইনৰ অধীনত জামিনবিহীন ধাৰাত গোচৰ ৰুজু হোৱাত সম্প্ৰতি পলাতক হৈ আছে গুলজাৰ হোসেন সপ্তম দিনৰ বাবেও জেৰাৰ সন্মুখীন হ'ব সুনীল গগৈ পত্নী আৰু পুত্ৰ মঙলবাৰে ঢকুৱাখানা থানাৰ সলনি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত চলাব জেৰা ইতিমধ্যে লক্ষীমপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত হাজিৰ হৈছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ আৰক্ষী অধীক্ষককে ধৰি শীৰ্ষ বিষয়াই জেৰা চলাইছে দুয়োকে আনহাতে ঢকুৱাখানা হত্যাকাণ্ডৰ মঙলবাৰৰ 25 দিনৰ পিছতো আজিলৈকে সন্ধান ওলোৱাত ব্যৰ্থ হৈছে জাহাংগীৰ চিহ্ন মুণ্ড আৰু সুনীল গগৈ কোকৰাঝাৰ পুত্ৰ হাতত প্ৰাণ গ'ল মাতৃ কোকৰাঝাৰৰ চহৰৰ হাতীমাথা নিবাসী পাৰ্বতী ব্ৰহ্মক পুত্ৰই ৰদেৰে মৰিয়াই হত্যা কৰে বৈদ্যমণি ব্ৰহ্মক মাতৃয়ে ড্ৰাগছ কিনিবলৈ টকা নিদিয়াৰ বাবে ৰদেৰে মৰিয়াই হত্যা কৰে ইতিমধ্যে হত্যাকাৰী পুত্ৰক আটক কৰিছে আৰক্ষীয়ে পুৰণি গোদামত সুতখুৰৰ গুণ্ডাগিৰি ৰামতিলা আদিত সুতখুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে এজন লোক 3,000 টকাৰ বাবে হজৰত আলী নামৰ লোকজনক আক্ৰমণ কৰিছে সুতখুৰ মতিন আলীয়ে সুতলৈ দিয়া টকা নিবলৈ আহি ৰাস্তাত হজৰতক মাৰপিট কৰাৰ অভিযোগ কৰিছে মতিনৰ বিৰুদ্ধে ভুক্তভোগী হজৰত আলীয়ে পুৰণি গোদাম আৰক্ষীৰ পহৰা চকীত ৰুজু কৰিছে গোচৰ ইপিনে ভুক্তভোগী হজৰত আলীৰ পৰিয়ালক আৰক্ষীৰ কাষ নাচাপিবলৈ ভাবুকি প্ৰদানৰ অভিযোগ উঠিছে মতিন আলীৰ বিৰুদ্ধে আহত হজৰত আলীৰ স্বাস্থ্য পৰীক্ষাৰ বাবে চিকিৎসালয়ত প্ৰেৰণ কৰাৰ লগতে ঘটনা সন্দৰ্ভত প্ৰাৰম্ভিক তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে মৰাণৰ সমীপৰ চেপনত নকল পিষ্টলসহ এজনক আটক চেপন বেটবাৰীৰ 15 নং ৰাইজৰ জুলেন কন্দপান নামৰ যুৱকজনে সোমবাৰে চেপন খাগৰিজানৰ এখন দোকানৰ পৰা 4 পেকেট কুৰকুৰি চিগাৰেট আৰু অন্যান্য সামগ্ৰী খাই মহিলা ব্যৱসায়ীগৰাকীক পিষ্টল দেখুৱাই পলায়ন কৰিছিল পাছত মৰাণ আৰক্ষীয়ে আটক কৰা যুৱকজনৰ পৰা পিষ্টলটো জব্দ কৰে ডবকাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত হাইজেক কৰা মালবাহী ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হয় ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা অপহৰণ কৰি নিবলৈ লওঁতে ডবকা ষ্টেট বেংক বাইপাছত দুৰ্ঘটনাগ্ৰস্ত মালবাহী ট্ৰাক দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে গাড়ী চালক আৰু হেণ্ডিমেনক এৰি থৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰে অপহৰণকাৰী দুৰ্ঘটনাত পতিত হোৱা ট্ৰাকখন খাৰুপেটীয়াৰ পৰা আগৰতলালৈ ৰঙালাও লোড কৰি লৈ গৈ আছিল শংকৰদেৱ নগৰৰ পৰা অনিল দাস নামৰ লোকজনে তেওঁৰ সহযোগী কেইজনমানৰ লগতে অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ ট্ৰাকৰ চালক আৰু হেণ্ডিমেনৰ ঘটনা সন্দৰ্ভত ডবকা আৰক্ষীৰ তদন্ত আৰম্ভ বোৰ্খাৰ ভিতৰত ড্ৰাগছৰ বেহা ধুবুৰী গোলকগঞ্জত আটক মহিলাসহ ড্ৰাগছ সৰবৰাহকাৰী পশ্চিমবংগৰ পৰা গৌৰীপুৰ অভিমুখে গৈ থকাৰ সময়তে সোমবাৰে 7,000 নিচাযুক্ত টেবলেটসহ স্বামী স্ত্ৰীক আটক কৰিছে আটকাধি দুয়ো শ্বাহজাহামাল শ্বেখ আৰু আৰ্জিনা খাতুন বুলি জানিব পৰা গৈছে মহানগৰীৰ সুন্দৰবনৰ পৰা এজন যুৱক সন্ধানহীন নিৰ্দিষ্ট যুৱকজন হৈছে ৰহিম আলী সোমবাৰে সন্ধিয়া 7 বজাৰ পৰা সন্ধানহীন হৈ আছে ৰহিম ঘটনা সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে বৰপেটা ৰোডৰ ব্যৱসায়িক প্ৰতিষ্ঠানত চোৰৰ চাফাই অভিযান বৰপেটা ৰোডৰ প্ৰতিষ্ঠিত কাপোৰৰ দোকান অঞ্জলি বোম্বাই ডাইনিঙৰ দোকানত তিনি পাত খুলি সোমবাৰে নিশা লুটি দিছে নগদ ধনসহ কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী ডিব্ৰুগড়ৰ দধিয়াত ভয়ংকৰ বানপানীৰ ফলত দধিয়াত সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ চাপৰিটোত বিগত এসপ্তাহে এবুকু পৰ্যন্ত পানীৰ মাজত কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে বানৰ মাজত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে বানাক্ৰান্তই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দধিয়া অঞ্চল এতিয়া পানীৰ তলত গৃহবন্দী হৈ থকা লোকসকলৰ এতিয়া কেৱল টুলুঙা নাওখনেই হৈ পৰিছে অন্তিম ভৰসা দধিয়াত বানৰ ফলত পশুধনৰো মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে অতি বিপদসংকুলভাৱে চাংঘৰতে মৰণত খন্দি দিনে নিশাই কটাইছে দধিয়াবাসীয়ে ইমানৰ পিছতো বানাক্ৰান্তৰ খবৰ ল'বলৈ আহৰি নাই কিন্তু জনপ্ৰতিনিধি মাজবাটত মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম মঙলবাৰে পুৱাই মাজবাটত উপস্থিত হ'ল মন্ত্ৰী ব্ৰহ্ম মাজবাটৰ কিশোৰী ধৰ্ষণৰ ঘটনাৰ বুজ ল'বলৈ উপস্থিত হয় মন্ত্ৰীগৰাকী এই সন্দৰ্ভত মাজবাট গেষ্ট হাউচত উপস্থিত হৈ দল সংগঠনৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে
সিরাজউদ্দিন আজমলক সমষ্টিবাসীৰ ওচৰত ক্ষমা খুজিবলৈ দাবী তুলিলে যমুনামুখ কংগ্ৰেছ নেতা ৰেহান উদ্দিনে সোমবাৰে সিরাজউদ্দিন আজমলে নিজকে মুম্বাইৰ দাদা বুলি আখ্যা দি এক বিতৰ্কিত মন্তব্য কৰিছিল আৰু এই মন্তব্যৰ পিছতে সামাজিক মাধ্যমত ব্যাপক ট্ৰলৰ সন্মুখীন হৈছে যমুনামুখ সমষ্টিৰ বিধায়কগৰাকী কলিয়াবৰ ন্যায়িক আদালতত হাজিৰ বিধায়ক অখিল গগৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ উচ্ছেদৰ গোচৰত বিধায়ক অখিল গগৈয়ে হাজিৰ কৰা হৈছে আদালতত 2016 চনত এক গোচৰ পঞ্জীয়ন হৈছিল অখিল গগৈ আৰু আন সাতজনৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ সাক্ষ্যদানৰ বাবে কলিয়াবৰ ন্যায়িক আদালতত হাজিৰ হৈছে অখিল গগৈ লংগাইনৰ বাহনী পানীয়ে ছিগিলে কৰিমগঞ্জৰ নীলাম বজাৰ ফকিৰা বজাৰ সংযোগী গড়কপ্তানী পথটো এই গুৰুত্বপূৰ্ণ পথটো এতিয়া হৈছে পানীৰ তলত পানৰ প্ৰবল সোঁতত ছিগি গৈছে পথটোৰ অধিকাংশ উক্ত পথটো ছিগি যোৱাৰ ফলত পথৰ দুয়োটা ফালে আবদ্ধ হৈ পৰিছে এতিয়া বহু যান বাহন জাতিংগা হাৰাংগাজাও ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা জাৰি কৰা হৈছে ডিমা হাছাও যান বাহন আৰক্ষীয়ে জাৰি কৰিছে নিৰ্দেশনা এতিয়াৰ পৰা পুৱা 8 বজাৰ পৰা সন্ধিয়া 6টালৈকে জাতিংগাৰ পৰা হাংৰাওজাৰ মাজত এটা পথেৰে চলাচল কৰিব পাৰিব কঠোৰ যান বাহন একেদৰে হাৰাংগাজাৰ পৰা নিশা 12টাৰ পৰা পুৱা 4টালৈকে চলিব গধুৰ যান বাহন ঠিক একেদৰে পুৱাৰে পৰা যাত্ৰী কঢ়িয়াই নিয়া বাছ পুৱা 6টাৰ পৰা বিয়লি 5টালৈকে অহা যোৱা কৰিব পাৰিব পথৰ দুৰৱস্থাৰ বাবে এই সিদ্ধান্ত লৈছে ডিমা হাছাও আৰক্ষী প্ৰশাসনে হাফলং বজাৰৰ সাপ্তাহিক বন্ধ সন্দৰ্ভত মিউনিচিপাল বৰ্ডৰ নতুন নিৰ্দেশনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া পূৰ্বে হাফলং চহৰৰ সাপ্তাহিক বন্ধ আছিল দেওবাৰ কিন্তু কিছুদিন আগতে বজাৰ মাৰ্চেণ্ট এছ'চিয়েশ্যনৰ লগত কোনো ধৰণৰ পৰামৰ্শ অবিহনে সোমবাৰে সাপ্তাহিক বজাৰ বন্ধ ৰখাৰ চৰকাৰী নিৰ্দেশে বিপাঙত পেলাইছে এতিয়া ব্যৱসায়ীসকলক অসম মালাৰ অধীনত ধেমাজিৰ টেলিজান তিনিআলিৰ পৰা মাছ খোৱা হৈ ঢকুৱাখানালৈ নিৰ্মাণ হৈ থকা পথটোৰ বিভিন্ন স্থানত নিৰ্মাণ কালভাৰ্টসমূহে এতিয়া সম্পূৰ্ণ হোৱা নাই নিৰ্মাণকাৰী সংস্থা শিৱম কনষ্ট্ৰাকশ্যন আৰু সহযোগী সংস্থাই পথটোৰ নিৰ্মাণৰ কাম লেহেমীয়া গতিত কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে কলিয়াবৰৰ হাতীমৰাত কলংমুখৰ ছুইচ গেটেৰে পৰীক্ষামূলকভাৱে বৈছে ব্ৰহ্মপুত্ৰৰ জলধাৰাত বুৱতী কলং প্ৰত্যক্ষ কৰি উৎফুল্লিত হৈ পৰিছে কলিয়াবৰীয়া ৰাইজ বিগত 4 দিন ধৰি ছুইচ গেটৰ তলেৰে কলঙলৈ বৈছে লুইটৰ পানী বুৱতী কলং প্ৰত্যক্ষ কৰাৰ পিছতে হাতীমৰা ছুইচ গেট চাবলৈ হাতীমৰাত ভিৰ কৰিছে বহু লোকে গোৱালপাৰা কৃষ্ণাই আছুডুবি পথৰ দুৰৱস্থা এজাক বৰষুণ দিলে সাগৰ সদৃশ হৈ পৰে উক্ত পথটো জৰাজীৰ্ণ পথটোত এজাক বৰষুণ দিলে বন্ধ হৈ পৰে আছুডুবি প্ৰাথমিক বিদ্যালয় আৰু শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পাঠদান শীঘ্ৰে চৰকাৰক এই পথছোৱা মেৰামতিৰ দাবী জনায় স্থানীয় লোকে ওদালগুৰিৰ চিন্তা গাঁৱৰ ৰূপহী গাঁৱত বান্ধ শেষ হোৱাৰ লগে লগে নোৱা নৈ খহনীয়া জাহ গ'ল জিঅ' বেগৰ আঁচনি অতি নিম্নমানৰ আৰু প্ৰকল্পৰ মতে কাম নকৰাৰ বাবে নৈত জাহ যোৱাৰ অভিযোগ স্থানীয় লোকৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আঁচনিৰ পৰা সম্পূৰ্ণৰূপে বঞ্চিত ডিগবৈৰ তামুলি বনগাঁও অসমৰ ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ বসতি প্ৰধান এই গাঁওখনত নাই এটাও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ গাঁওবাসীয়ে এটা চৰকাৰী গৃহৰ বাবে কেইবাবাৰো পঞ্চায়ত প্ৰতিনিধি তথা সমষ্টিটোৰ বিধায়কক জনাইছে আবেদন নিবেদন 2008 চনতে আধাৰশিলা স্থাপন কৰা শিৱসাগৰ নগৰ পানী যোগান আঁচনিখন আজি পৰ্যন্ত কাৰ্যক্ষম হোৱা নাই পানী যোগান আঁচনিখনৰ কাম এই পৰ্যন্ত 50% সম্পূৰ্ণ হোৱা নাই যাৰ পৰিপ্ৰেক্ষিতত স্থানীয় বিধায়ক অখিল গগৈয়ে আঁচনিখন নিৰীক্ষণ কৰি 6 মাহৰ ভিতৰত সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছে এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল নামনি অসমৰ অতিকৈ গুৰুত্বপূৰ্ণ গৌৰীপুৰ ৰেল ষ্টেচনৰ দুৰৱস্থা উক্ত ষ্টেচনটোত যাত্ৰীৰ বাবে নাই বিশুদ্ধ খোৱা পানী টয়লেট আছে যদিও লগোৱা থাকে তলা দূৰণিবতীয়া ট্ৰেইনৰ সুবিধা আছে যদিও নাই টিকেট সংৰক্ষণৰ ব্যৱস্থা ৰেল ষ্টেচনটোৰ দায়িত্বত থকা ৰেল কৰ্মচাৰীৰ গায় ৰাম অনুভৱত অতিষ্ঠ হৈ পৰিছে যাত্ৰীসকল উপনিৰ্বাচনক কেন্দ্ৰ কৰি বিহালী বিজেপিত তীব্ৰতৰ হৈ পৰিছে প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাতে দুটা ভাগত বিভক্ত কৰা বিহালী বিজেপিক যোৰা টাপলি মাৰি পল্লৱ লোচন দাসক পুনৰ উদ্ধাৰ কৰাৰ বাবে বিহালীত উপস্থিত হয় বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ৰোটাৰ 1 নং পুহুৰাবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ৰখাই থোৱা ডাম্পাৰত খুন্দা মাৰে 2 বাইক আৰোহীয়ে ওদালগুৰিৰ পৰা ৰোটা দিশে আহি থকা অৱস্থাত সংঘটিত হৈছে দুৰ্ঘটনাটো ঘটনাস্থলীতে নিহত হৈছে 2 বাইক আৰোহী হাজোৰ পথৰ দাঁতিত এগৰাকী অসহায় মহিলাৰ কান্দোল সহায় বিচাৰি মুখ্যমন্ত্ৰীলৈ আহ্বান হাজোৰ কিস্মত কৰিহাৰ মহিলাগৰাকী একে একে নিশাৰ ভিতৰতে মহিলাগৰাকীৰ ভূমি ভূ মাফিয়াৰ দলে দখল কৰাৰ অভিযোগ কৰে মহিলাগৰাকীয়ে
সেউজ অসম গঢ়াৰ লক্ষ্যৰে শিৱসাগৰ জিলাত বিতৰণ কৰা হ'ব 9 লাখ গছপুলি। শিৱসাগৰ জিলাৰ নামতিৰ কুকুৰচোৱা চোমদাৰ কেম্পা নাৰ্চাৰীত ইতিমধ্যে সাজু হৈ উঠিছে গছপুলিবোৰ। প্ৰায় 6 মাহ জোৰা প্ৰচেষ্টাত আৰু বনকৰ্মীসকলৰ আবদালত লহপহকৈ বাঢ়িছে গছপুলি। অমৃত বৃক্ষ আন্দোলন কাৰ্যসূচী উপলক্ষে শিৱসাগৰত জুলাই মাহৰ পৰা এই গছপুলিসমূহ বিতৰণ কৰা হ'ব। অমৃত বৃক্ষ ৰোপণ কাৰ্যসূচীৰ অধীনত ৰাজ্যত এইবাৰ পুনৰ 4 কোটি বাণিজ্যিক চাহিদা সম্পন্ন গছপুলি ৰোপণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। মাজুলীত অসম পৰ্যটন বিভাগৰ দুৰৱস্থা। পৰ্যটন বিভাগৰ অৱহেলাৰ বাবে 2010 চনতে কমলাবাৰীত কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা প্ৰশান্তি পৰিৱেশ পৰ্যটন ক্ষেত্ৰ এতিয়া ভূত বাংলালৈ পৰিণত হৈছে। জিলা প্ৰশাসনৰ অমনোযোগিতাৰ বাবে প্ৰশান্তি পৰিৱেশ পৰ্যটন ক্ষেত্ৰৰ গৃহসমূহ জহি খহি যোৱাৰ উপক্ৰম হৈছে। হোজাই ৰাজপথত দিন দুপৰতে বনৰীয়া হাতীৰ বিচৰণত আতংকিত হৈ পৰিছে পথচাৰীসকল। হোজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী থেপেলাগুৰি অঞ্চলৰ মূল পথছোৱাত এনেদৰে প্ৰতিদিনে বনৰীয়া হাতীয়ে মুক্ত বিচৰণ কৰাৰ লগতে পথছোৱা অৱৰোধ কৰি ৰাখিছে, যাৰ বাবে জিলা দুখনৰ মাজত যোগাযোগ মাজে সময়ে ব্যাহত হৈ পৰে। শিৱসাগৰৰ দিচংমুখত গড়ৰ আতংক। দিখমুখৰ ৰামখাপিত দেৱালয় তেলিয়াডুঙাত জনাঞ্চলত পুৱাই দেখা পোৱা গৈছে গড়। আৰু পথাৰলৈ যোৱা খেতিয়কসকললৈ চৌচালয় গড়টোৱে গড়ৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে এতিয়া গাঁওবাসী। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া বিভিন্ন অঞ্চলত বন্য হস্তীৰ উপদ্ৰৱ। নিশা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা হাতীৰ জাক সোমাইছে ব্যক্তিগত পৰ্যটক নিবাসত। কহৰাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা চিকুনি নামৰ পৰ্যটক নিবাসটোত হাতী সোমোৱাৰ দৃশ্য বন্দী হৈছে চিচিটিভি কেমেৰাত। মৰাণৰ পুৰণি বলায় অঞ্চলত বনৰীয়া মহৰ উপদ্ৰৱ। শতাধিক মহৰ জাকটোৱে নিশাটোৰ ভিতৰতে পুৰণি বলায় অঞ্চলত খাই দহিলং কৰিছে বিঘাই বিঘাই ধানৰ খেতিয়ে। আৰু ৰুবলৈ লোৱাৰ সময়তে এতিয়া বিঘাই বিঘাই কঠীয়া উচন কৰি পেলোৱাত এতিয়া হাহাকাৰ কৃষকসকলৰ মাজত দেখিবলৈ পোৱা গৈছে। দক্ষিণ শালমৰাৰ ফকিৰাগঞ্জত প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ কৰা হৈছে। মঙলবাৰে পুৱা ফকিৰগঞ্জৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত প্ৰকাণ্ড অজগৰ সাপডাল ৰাইজে প্ৰত্যক্ষ কৰি উদ্ধাৰ কৰে আৰু উদ্ধাৰ কৰা অজগৰ সাপটো ফকিৰগঞ্জ আৰক্ষীক গতাই দিয়ে। বিজনী পানবাৰী ৰেঞ্জৰ অন্তৰ্গত আমলাইগুৰিত বন্য হস্তী মৃতদেহ উদ্ধাৰ কৰা হৈছে। মানস ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ কুহিঘাট বিট অফিচৰ নিচে কাষতে উদ্ধাৰ হৈছে বন্য হস্তীটোৰ মৃতদেহ। গুৱাহাটী লায়ন্স ক্লাবৰ আনচাং হিৰোজ বঁটা প্ৰদান অনুষ্ঠান, য'ত বিশেষজ্ঞ ডঃ সুধীৰ জৈনক পুৰুষৰ শাখাত প্ৰথম পুৰস্কাৰ আৰু কৰ্কট ৰোগৰ সজাগতাৰ বাবে মহিলা শাখাত ডঃ জয়ন্তী মালা চক্ৰৱৰ্তীক প্ৰথম পুৰস্কাৰ প্ৰদান কৰা হয়। মহা অম্বুবাচী চতুৰ্থ দিন আজি নিশা 9:07 অম্বুবাচী নিবৃত্তি। কাইলৈ পুৱা খোল খাব মন্দিৰৰ দুৱাৰ। কাইলৈ পুৱতি নিশাৰে পৰা কামাখ্যাৰ দুৱাৰত ভিৰ কৰিব অজস্ৰজনে। মা কামাখ্যাৰ আশীষ বিচাৰি পুৱাৰে পৰা নিশালৈ বৈছে দেশী বিদেশী ভক্তৰ সোঁত। 21 আৰু 22 জুনত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত ৰাজ্য ভিত্তিৰ ৰবীন্দ্ৰ নৃত্য আৰু ৰবীন্দ্ৰ সংগীত প্ৰতিযোগিতাত ডিমা হাছাওৰ 4গৰাকী প্ৰতিযোগীয়ে গৌৰৱ কঢ়িয়াই আনিছে। দেওবাৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মঞ্চত ডিমা হাছাওৰ 4 প্ৰতিযোগীক বঁটা প্ৰদান কৰা হয়। টি-20 বিশ্বকাপত ক্ৰমাগত জয়েৰে ভাৰতৰ ছেমি ফাইনেলত প্ৰৱেশ। 3খন লীগ মেচত বিজয়েৰে 6 পইণ্ট লাভ কৰি গ্ৰুপ এ শীৰ্ষত টীম ইণ্ডিয়া। সোমবাৰে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰতৰ 24 ৰাণত জয়লাভ। ৰোহিত শৰ্মাৰ অধিনায়ক আছিল বিস্ফোৰক 92 ৰাণৰ ইনিংছ। ভাৰতে টি-20 বিশ্বকাপত ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ সময়তে আহিছে আন এটা ভাল খবৰ। নিউয়ৰ্কৰ টাইম স্কোৱেৰত স্থাপন কৰা হৈছে বিৰাট কোহলিৰ লাইফ চাইজ এটা মূৰ্তি। টি-20 বিশ্বকাপত আফগানিস্তানৰ অভিলেখ। প্ৰথমবাৰৰ বাবে ICC টুৰ্ণামেণ্টৰ ছেমি ফাইনেলত প্ৰৱেশ আফগানিস্তানৰ। বাংলাদেশক 8 ৰাণত পৰাস্ত কৰি ছুপাৰ 8ৰ গ্ৰুপত গ্ৰুপ এ তৃতীয় স্থানলৈ উন্নীত হৈছে আফগানিস্তান। আফগানিস্তানৰ জয়ে চুৰমাৰ কৰিলে অষ্ট্ৰেলিয়াৰ বিশ্বজয়ৰ সপোন। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ জামিন আবেদন সন্দৰ্ভত বুধবাৰে উচ্চতম ন্যায়ালয়ে দিব ৰায়। দিল্লী উচ্চ ন্যায়ালয়ৰ জামিন স্থগিতাদেশৰ প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল কেজৰিৱাল। সোমবাৰে অনশনত বহা আপৰ মন্ত্ৰী আতিচি অসুস্থ। 21 জুনৰ পৰা জল সংকটৰ বাবে অনশনত বহিছিল দিল্লীৰ আপ চৰকাৰৰ জলমন্ত্ৰী আতিচি। বিজেপি শাসিত হাৰিয়ানা চৰকাৰক দিল্লীলৈ পানী এৰি দিয়াৰ দাবীত অনশনত বহিছিল আপৰ মন্ত্ৰী আতিচি। অনশনৰ মাজতে অসুস্থ হৈ পৰা আতিচিক সোমবাৰে ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। চুগাৰ লেভেল হ্ৰাস পোৱাৰ বাবে হঠাৎ অসুস্থ হৈ পৰে মন্ত্ৰীগৰাকী। 43 বছৰীয়া মন্ত্ৰীগৰাকীক হস্পিটেলৰ ICUত ভৰ্তি কৰোৱা হৈছে। কেৰালাৰ নতুন নাম হ'ব কেৰালাম। বিধানসভাত গৃহীত প্ৰস্তাৱ কেন্দ্ৰলৈ প্ৰেৰণ। সংসদত সংবিধানৰ অনুচ্ছেদৰ 3য় সংশোধন কৰি নতুন নামত মোহৰৰ কাৰণে প্ৰেৰণ।
উত্তরাখণ্ডৰ টেহৰি জিলাত এক শিহৰণকাৰী পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখন দ্ৰুতবেগী বাহনে মহতিয়াই নিলে তিনিগৰাকী মহিলা পথচাৰীক। বিপৰীত দিশৰ পৰা অহা দ্ৰুতবেগী বলেৰ' বাহনৰ খুন্দাত থিতাতে নিহত হৈছে তিনি মহিলা। চি চি কেমেৰাত বন্দী হৈছে শিহৰণকাৰী দুৰ্ঘটনাৰ দৃশ্য। কংগ্ৰেছৰ নিলম্বিত পাঁচ বিধায়কৰ পদ খাৰিজক লৈ আশাবাদী বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। নিলম্বিত বিধায়ককেইজনৰ পাঁচটা সমষ্টিতে উপ নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি মন্তব্য বিৰোধী দলপতিজনৰ। মোদী চৰকাৰক উলমা চৰকাৰ আখ্যা অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা। ৰিপুণ বৰাৰ মতে স্থায়ী নহয় মোদী চৰকাৰ, যিকোনো সময়তে মোদী চৰকাৰ ভাঙি যাব পাৰে বুলি মন্তব্য ৰিপুণ বৰাৰ। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব অখিল গগৈ। কৰিমগঞ্জত বিজেপিয়ে ব্লেকমেইল কৰি সংখ্যালঘুৰ ভোট লোৱাৰ অভিযোগ। বিজেপিক ভোট নিদিলে সংৰক্ষিত এলেকাত থকা ঘৰবোৰ উচ্ছেদৰ হুংকাৰ দিয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ প্ৰত্যুত্তৰ ঝাৰখণ্ডৰ মন্ত্ৰী বন্য গুপ্তাৰ। অনুপ্ৰৱেশ সন্দৰ্ভত কেন্দ্ৰৰ ব্যৰ্থতাৰ অভিযোগ মন্ত্ৰীজনৰ। বিজেপিয়ে কেৱল হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ অভিযোগ বন্য গুপ্তাৰ। অষ্ট্ৰেলিয়াৰ সন্মুখত 206 ৰাণৰ বিশাল লক্ষ্য। পাঁচ উইকেট হৰুৱাই ভাৰতৰ 205 ৰাণ সংগ্ৰহ। অধিনায়ক ৰোহিত শৰ্মাৰ বিস্ফোৰক বেটিং। ৰোহিত শৰ্মাৰ 41টা বলত 92 ৰাণৰ বিস্ফোৰক ইনিংছ। গোলাঘাটৰ আৰক্ষী গুলীত নিহতৰ পৰিয়ালৰ হাহাকাৰ। এই পুথি অন্যৰ বাবে এতিয়া হাহাকাৰ কৰিছে বাবা শ্যামৰ দুই কণমানি সন্তান আৰু পত্নীয়ে। 30 মে'ত আৰক্ষী গুলীত নিহত হৈছিল যুৱকজন। ডিঙৰ বিহাৰী পৰিয়ালৰ সংস্থাপনক লৈ প্ৰতিক্ৰিয়া। পৰিয়ালটোক বিতাড়িত কৰিবলৈ দাবী সোণাৰী গাঁৱৰ একাংশ লোকৰ। সাংবাদিক কৰুণা বৰাই আশ্ৰয় দিছিল এই পৰিয়ালটোক। বাক্সাৰে বৈ যোৱা পাগলাদিয়া নদীত মৰুভূমি সদৃশ পৰিৱেশ। বাক্সাৰ ভাৰত ভূটান সীমান্তৰ পৰা বৈ অহা পাগলাদিয়া নদীত নাই পানী। ৰাজ্যৰ বানত সংহাৰৰ মাজতে নৈখন তৰাং হৈ পৰাত শংকিত হৈ পৰিছে নৈপৰীয়া। শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিৰ বেদবাৰী চুকত প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছন আঁচনি। নল স্থাপন কৰা এবছৰ হৈ গ'ল যদিও আজি পৰ্যন্ত আঁচনিখনৰ পৰা ৰাইজে লাভ নকৰিলে এটোপাল খোৱা পানী। ডিগবৈত প্ৰশাসনত পৰিণত অইলৰ পানী যোগান আঁচনি। তামুলী বনগাঁৱত 2014 চনতে অসম অইল সংমণ্ডলে দুটাকৈ পানীৰ বৰবেল স্থাপন কৰিছিল যদিও আজিলৈকে ৰাইজে নাপালে এটুপি খোৱা পানী। মধ্য কামৰূপ পুৰোহিত সন্মিলনৰ উদ্যোগত কামৰূপৰ বামুণ্ডিত এদিনীয়া পুৰোহিত কৰ্মশালা। বামুণ্ডিৰ ধৰ্মেশ্বৰী চতুষ্পাঠী সংস্কৃত টোলত অনুষ্ঠিত হৈছে কৰ্মশালা। কৰ্মশালাত উপস্থিত থাকে ৰাজ্যৰ কেইবাগৰাকীও জ্যেষ্ঠ পুৰোহিত। প্ৰকৃতি সংৰক্ষণত ব্যস্ত কলিয়াবৰৰ কৃষক লহপহকৈ বাঢ়ি আহিছে। শিক্ষক ৰঞ্জিত কুমাৰ ভট্টাচাৰ্যই বিগত বৰ্ষত ৰোপণ কৰা 50 জোপা মূল্যৱান মেহগনি আৰু চেগুন গছ। কমলপুৰ বিধানসভা সমষ্টিত পথৰ দুৰাৱস্থা। তামোলপুৰ জিলাৰ গোৰেশ্বৰ গুৰ্ম কল্লাজল সংযোগী পথত ৰাইজৰ জলাকলা। স্থানীয় বিধায়ক দিগন্ত কলিতাৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে স্থানীয় লোকে। জামুগুৰিহাটত সদৌ অসম মগৰ সংঘৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত শৈক্ষিক আলোচনা সভা, কৃতি ছাত্ৰ ছাত্ৰীক অভিনন্দন অনুষ্ঠান। এছ এছ এল চি আৰু এছ এছ পৰীক্ষাত উত্তীৰ্ণ মেধাৱীক জনাই সম্বৰ্ধনা। ফুলৰ খেতিৰে স্বাৱলম্বী উত্তৰ ত্ৰিপুৰা জিলাৰ পানীসাগৰ মহকুমাৰ এজন যুৱক। নিবনুৱাসকলৰ স্বাৱলম্বনৰ বাট দেখুৱাইছে ৰাজেশ দাসে। 2010-11 বিত্তীয় বৰ্ষৰ পৰা বিভিন্ন ফুলৰে খেতি কৰি আহিছে ৰাজেশে। আগৰতলাত আটক বাংলাদেশী চোৰ। পশ্চিম আগৰতলা থানা আৰক্ষীয়ে চুৰি বাইকসহ গ্ৰেপ্তাৰ কৰিছে দুই যুৱকক। ধৃত এটা চোৰৰ ঘৰ হৈছে ভাৰতত, আনটো হৈছে বাংলাদেশত। কৃত্ৰিম বানত জলাকলা আমিনগাঁওবাসীৰ। দয়াল নগৰ শ্ৰীনাথপট্টিত ঘৰে ঘৰে হাহাকাৰ অৱস্থা। খোৱা পানীৰ অভাৱত 1 কিলোমিটাৰ দূৰলৈ পানী আনিবলৈ যাবলগীয়া হৈছে লোক। মৰিয়নী সমষ্টিৰ হাঁহচৰা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা পানী তোলা বৈশা হাবি পথৰ দুৰাৱস্থাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে। শীঘ্ৰে ব্যৱস্থা নললে ভয়াৱহ প্ৰতিবাদৰ হুংকাৰ কৃষক মুক্তিৰ লগতে স্থানীয় লোকৰ। বিহালীৰ ৰাংচালিত অনুসূচিত জাতি ছাত্ৰ সন্থাৰ বিশেষ অভিনন্দন অনুষ্ঠান। হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱা হয় এই অনুষ্ঠানত। তামোলপুৰত ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগৰ দল প্ৰতিনিধি দলটোৱে জিলাখনৰ কেইবাটাও অংগনবাড়ী কেন্দ্ৰ, স্বাস্থ্য কেন্দ্ৰ আৰু আৱাসিক বিদ্যালয় পৰিদৰ্শন কৰি বুজ লয়। কাশী বিশ্বনাথ মন্দিৰৰ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানী, ৰাধিকা মাৰ্চেণ্টৰ সৈতে পুত্ৰ অনন্ত আম্বানীৰ আগন্তুক বিয়াৰ বাবে আদি পুৰুষ মহাদেৱৰ আশীৰ্বাদ তলে মাতৃ নীতা আম্বানীয়ে। 26 জুলাইত ছবিগৃহলৈ আহিব থ্ৰিলাৰ ছবি পিশাচ। মহানগৰীৰ বিভিন্ন প্ৰান্তত টি শ্বাৰ্ট বিতৰণেৰে ছবিখনৰ প্ৰমোচন কৰে কলা কৌশলীসকলে। অসমৰ যুৱ অভিনেতা অভিনেত্ৰীক লৈ নিৰ্মাণ কৰা হৈছে এই ছবিখন। মিৰৰ আৰ্টৰ যোগেদি বিভিন্ন ধৰণৰ সামগ্ৰী প্ৰস্তুত কৰিছে মহানগৰীৰ গণেশগুৰিৰ এগৰাকী যুৱতীয়ে। যুৱতীগৰাকীয়ে গুৱাহাটীত প্ৰথমবাৰৰ বাবে নিৰ্মাণ কৰিছে কুকুৰৰ বাবে সাজ পোছাক।
নলবাৰী সদৰ আৰক্ষী থানাত সজাগতামূলক সভা এক জুলাইৰ পৰা প্ৰযোজ্য হ'বলগীয়া তিনিখনকৈ নতুন আইন সন্দৰ্ভত সজাগতা সজাগতা সভাত অংশগ্ৰহণ কৰিছে কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়া সোমবাৰে বৰপেটা জিলা কাৰাগাৰত কয়দীসকলৰ মাজত এক সজাগতা বৈঠক কাৰ্যসূচী ৰূপায়ণ কৰা হয় নিচামুক্ত ভাৰত গঢ়াৰ লক্ষ্যৰে নাৰ্কটিক কণ্ট্ৰল ব্যুৰৰ উদ্যোগত অনুষ্ঠিত হয় এই কাৰ্যসূচী মহানগৰীত গছপুলি বিতৰণ কাৰ্যসূচী ধাৰাবাহিক বেহৰবাৰী আউটপষ্টৰ পৰিয়ালে ৰূপায়ণ কৰিছে কাৰ্যসূচী কটন বিশ্ববিদ্যালয় গুৱাহাটী প্ৰেছ ক্লাবৰ লগতে কলাক্ষেত্ৰ আৰু জ্যোতি চিত্ৰবনতো বিতৰণ কৰিছে গছপুলি ৰিয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল কই লাগ নে লাগ কামাখ্যা মন্দিৰ